কবি আনন্দ চন্দ্ৰ আগৰৱালাৰ কবিতা মৰমৰ আই। আবৃত্তি দীপজ্যোতি দাস। কোনে মোক তুলি তালি কৰিলে ডাঙৰ, মৌহনা মিঠা মাতে পাহৰি ভাগৰ। কৰিছিল স্নেহ মোক দুগালত চুমা খাই, তেৱে মোৰ পূজনীয়া মৰমৰ আই। চেনেহৰ চকু পানী ধাৰেৰে বোৱা, কোনে মোক ৰাখিছিল বুকুত শুৱাই। টোপনিত লাল কাল মুখখনি চাই, তেৱে মোৰ পূজনীয়া মৰমৰ আই। কান্দিছিলো যেবে নৰিয়াত দুখ পাই, একেথিৰে কোনে মোৰ মুখলৈ চাই। মৰো বুলি কান্দিছিল কাঢ়ি সমনীয়া, তেৱে মোৰ পূজনীয়া মৰমৰ আই। হৈছিলো থিয় যেবে অ'ত ত'ত ধৰি, পৰিলেনো কোনে গৈ ততালিকে লৰি। নিচুকাইছিল মোক নাম গুণ গাই, তেৱে মোৰ পূজনীয়া মৰমৰ আই। মোৰ প্ৰতি এনে যাৰ মৰম অসীম, কেনেকৈ সিজনা মই পাহৰিম। চেনেহ ভকতি মোৰ বাৰু সদায়, তজু চৰণত হেৰা মৰমৰ আই। ধন্যবাদ।